লাও খা বেঙেনা খা বছৰে বছৰে বাঢ়ি যা মাৰ সৰু বাপেৰ সৰু তই হলি বৰ গৰু আজি গৰু বিহু মাহ হালধিৰে গোধনক নোৱাই ধুৱাই শ্ৰীবৃদ্ধি কামনা কৰিছে চহা অসমীয়াই ৰাজ্যৰ সকলো প্ৰান্ততে আজি প্ৰতিজন কৃষিজীৱী চহা অসমীয়াই পালন কৰিছে গৰু বিহু এইসকল চহা কৃষকে সাতাম পুৰুষীয়া ৰীতি নীতি মানি পালন কৰে গৰু বিহু চ'ত আৰু বহাগ মাহৰ সংক্ৰান্তিৰ দিনা গৰু বিহু পালন কৰা হয় অসমীয়া চহা জীৱনৰ অন্যতম উৎসৱ এই গৰু বিহু ৰাজ্যৰ বিভিন্ন প্ৰান্তত পালন কৰা হৈছে গৰু বিহু পুৱাতে গৃহস্থই আৰতি উৰুলিৰে মাংগলিক ধ্বনি দি গৰুক মাহ হালধিৰে নোৱাই ধুৱাই পাছত কৃষকসকলে নৈ পাৰত নিজৰ নিজৰ গোধনকেইটা গা ধুৱাই ফূৰ্তি কৰা দেখা গৈছে গৰু গা ধুৱাই লাও খা বেঙেনা খা বছৰে বছৰে বাঢ়ি যা ইত্যাদিৰে হালধি গৰুৰ গালৈ মাৰি প্ৰতিজন কৃষিজীৱী লোকে গায় লাও খা বেঙেনা খা বছৰে বছৰে বাঢ়ি যা মাৰ সৰু বাপেৰ সৰু তই হলি বৰ গৰু এনেদৰে কৈ গৰুৰ শ্ৰীবৃদ্ধি কামনা কৰি নদীৰ পাৰত বিহু মাৰি গৰু গা ধুৱাই আনন্দ ফূৰ্তি কৰে প্ৰতিগৰাকী চহা কৃষকে বিভিন্ন পাচলি দীঘলতি মাখিয়তি পাচলিৰ চাট বনাই গৰুৰ গাত কোবাই লগতে গৰুৰ গাত মাহ হালধি তেল সানি গৰুক গা ধুৱাই এই বিহু পালন কৰে গধূলিৰ গোহালিত নতুন পঘাৰে বান্ধি গৰুক জাক দি পিঠা খুৱাই এইদৰে দিনটো পালন কৰে আৰু ৰাতিলৈ 100 বিধ শাকৰ আঞ্জা খাই প্ৰতিগৰাকী অসমীয়াই আনফালে প্ৰতিগৰাকী অসমীয়াই অসমীয়াৰ নতুন বছৰটিক আদৰিবলৈ সাজু হৈ পৰিছে আজি হৈছে বছৰৰ শেষৰটো দিন কাইলৈ আৰম্ভ হ'ব ৰাজ্যত অসমীয়াৰ নতুন বছৰটি কাইলৈ অৰ্থাৎ মঙলবাৰ দিনটোত চহা ৰাইজে পালন কৰিব মানুহৰ বিহু বোকা ধেমালিৰে বিহুটি আৰম্ভণি কৰিব বিহুক লৈ এতিয়া চাৰিওফালে উৎসাহ উদ্দীপনা